হে গাইজ, মই বিতুপন গগৈ, মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীখনলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ ইলেভেনৰ ফিজিক্সৰ চেপ্টাৰ নম্বৰ ফাইভ লজ অফ মোশনৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আজি আমি ডিছকাছ কৰিবলগীয়া প্ৰথম টপিকটো হৈছে যে কি ইনাৰ্চিয়া বা কি জড়তা। ঠিক আছে, এতিয়া চাই লোৱা, তোমালোকে এইখিনি ক্লাছ চেনেল পাইছিলা ইনাৰ্চিয়া মানে কি হয় বা কি জড়তা মানে কি হয়নে। এতিয়া চাই লোৱা, আমাৰ জড়তা বা কি ইনাৰ্চিয়াৰ ডেফিনেশ্যনটো কি হয়। দি ইনহেৰেণ্ট প্ৰপাৰ্টি অফ এ বডি বাই ভাৰ্চি অফ হুইচ ইট কেন নট চেঞ্জ বাই ইট ছেল্ফ ইটছ ষ্টেট অফ ৰেষ্ট অৰ অফ ইউনিফৰ্ম মোশ্যন ইন এ ষ্ট্ৰেইট লাইন অৰ ডাইৰেকশ্যন ইজ কল ইনাৰ্চিয়া। মানে কি, আমাৰ ইনাৰ্চিয়াটো হৈছে যে কি কোনোবা এটা বডি এনেকুৱা এটা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টি কাৰণে কি হ'ব, সেই বডিটো ৰৈ থাকিব বিচাৰিব বা কি গৈ থাকিব বিচাৰিব ইউনিফৰ্ম মোশ্যনত ষ্ট্ৰেইট লাইনত, বা কি ই যিটো ডাইৰেকশ্যনতে গৈ আছে সেইটো ডাইৰেকশ্যনতে যাব বিচাৰিব। ঠিক আছে, আৰু সেই প্ৰপাৰ্টিটোক আমি কি বুলি ক'ম, ইনাৰ্চিয়া বুলি ক'ম। হ'ল, মানে কি, ফৰ এক্সাম্পল ধৰি লোৱা, মই কি হৈছে এই জেগাডোখৰত ৰৈছোঁ। ঠিক আছে, মানে কি মই এই মোৰ ঠাইত ৰৈ আছোঁ। হ'ল, এতিয়া যদি মোৰ মন নহয় যে কি এই ঠাইডোখৰৰ পৰা আঁতৰি যাবলৈ, তেতিয়া কি মই আঁতৰি যাম জানো, নাযাওঁ। মানে কি এই মোৰ জেগাডোখৰ পৰা আঁতৰাবলৈ কি কৰিব লাগিব, মোক এক্সটাৰ্নেলি ফ'ৰ্চ দিব লাগিব, তেতিয়াহে মই কি কৰিম এই জেগাডোখৰ পৰা কি কৰিম, মই আঁতৰি যাম। ঠিক আছে, মানে কি হ'ব, মোৰ কি হ'ব, মোৰ এই যে জেগাডোখৰত মই ৰৈ আছোঁ তাৰ কি হ'ব, মোৰ এই প্ৰপাৰ্টিটোৱে কি হ'ব মোৰ কাৰণে যে ইনাৰ্চিয়া হ'ব। ঠিক আছে, মানে কি মই এই ঠাইডোখৰত ৰৈ থকাৰ প্ৰপাৰ্টিটোৱে কি হৈছে মোৰ ইনাৰ্চিয়া। হ'ল, এতিয়া কি হ'ব, আমাৰ ইনাৰ্চিয়াটো সদায় কিহৰ ওপৰত ডিপেণ্ড কৰিব, তোমালোকে মনত ৰাখিবা যে কি মাছৰ ওপৰত ডিপেণ্ড কৰিব। ঠিক আছে, লিখি লোৱা, ইনাৰ্চিয়া অফ এ বডি কি হ'ব, ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু মাছ অফ দি বডি। ঠিক আছে, মানে কি হ'ব, আমাৰ কোনোবা এটা বডি যিমানেই মাছটো বেছি হ'ব সিমানে কি হ'ব ইনাৰ্চিয়াটো বেছি হ'ব। মানে কি আমাৰ সেই বডিটোক যদি ৰৈ থাকে তাক সেই জেগাডোখৰ পৰা কি আঁতৰাবলৈ আমাৰ বেছি ফ'ৰ্চ দিব লাগিব, মানে কি সেইকাৰণে ইনাৰ্চিয়াটো বেছি লাগিব, হয়নে। ফৰ এক্সাম্পল ধৰি লোৱা, তোমাৰ ধৰি লোৱা ৱেইট হৈছে 40 কেজি বা কি 50 কেজি। ঠিক আছে, আৰু মোৰ হৈছে কি 73 কেজি। হ'ল, এতিয়া কি হ'ব, আমি দুটাই আমি নিজৰ জেগাত ৰৈ আছোঁ বা কি ঠাইত ৰৈ আছোঁ। হ'ল, এতিয়া কি হ'ব, আমাৰ দুটাকে যদি আমাৰ নিজৰ ঠাইৰ পৰা আঁতৰাবলৈ হয় তেতিয়া কি কৰিব লাগিব, আমাক এক্সটাৰ্নেলি ফ'ৰ্চ দিব লাগিব। আৰু যিহেতু কি হৈছে তোমাৰ ৱেইটটো মোতকৈ কম হৈছে, সেইকাৰণে কি তোমাক আঁতৰাবলৈ জেগাডোখৰ পৰা অলপ মোতকৈ কম ফ'ৰ্চ দিব লাগিব। হ'ল, আৰু মোৰ যিহেতু ৱেইটটো কি হয় তোমাতকৈ বেছি হৈছে, সেইকাৰণে কি মোক জেগাডোখৰ পৰা আঁতৰাবলৈ মোক ফ'ৰ্চটো বেছি দিব লাগিব। হ'ল, মানে কি হ'ব, মোৰ ইনাৰ্চিয়াটো কি হ'ব সেইকাৰণে বেছি হ'ব আৰু তোমাৰ ইনাৰ্চিয়াটো সেইকাৰণে কি হ'ব কম হ'ব। হ'ল, আৰু সেইকাৰণে কি কৈছে যে কি আমাৰ যে ইনাৰ্চিয়া অফ বডি ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু মাছ অফ দি বডি। মানে কি যিমানেই মাছটো বেছি হ'ব সিমানেই ইনাৰ্চিয়াটো বেছি হ'ব। মানে কি মাছটো যদি বেছি হয়, যদি কি হয় ধৰি লোৱা তুমি বেছি ওজনৰ বস্তু যদি ৰৈ থাকে তাক আঁতৰাবলৈ কি বেছি ফ'ৰ্চ দিব লাগিব, মানে কি তাৰ ৰৈ সেই জেগাডোখৰত ৰৈ থকাৰ প্ৰপাৰ্টিটো কি হ'ব বা কি ইনাৰ্চিয়াটো কি হ'ব বেছি হ'ব। ঠিক আছে, বাকী আমাৰ যদি কোনোবা এটা বেছি মাছৰ বস্তু এটা কি হয় গৈ থাকে তাক আমাৰ ৰখাবলৈ কি হ'ব লাগিব, তাক আমি বেছিকৈ ফ'ৰ্চ দিব লাগিব বা কি তাৰ ডাইৰেকশ্যনটো চেঞ্জ কৰিবলৈ কি তাক আমি বেছি ফ'ৰ্চ দিব লাগিব। মানে কি হ'ব সেই বস্তুটো কি হ'ব আমাৰ প্ৰপাৰ্টিটো বা কি ইনাৰ্চিয়াটো বেছি হ'ব। ঠিক আছে, আৰু সেইকাৰণে কি কৈছে যে মাছ অফ দি বডি ইজ ডাইৰেক্টলি প্ৰপৰ্চন টু ইনাৰ্চিয়া অফ দি বডি। হ'ল, তোমালোকে লিখি লোৱা। ঠিক আছে, এইটো বুজি পালো নহয়। এতিয়া কি হ'ব, সেইকাৰণে আমাৰ যিহেতু ইনাৰ্চিয়া মানে কি আমাৰ যদি ৰৈ থাকিব বিচাৰিব, যদি ইউনিফৰ্মেশ্যনত গৈ থাকে তেতিয়া গৈ থাকিব বিচাৰিব বা কি যিটো ডাইৰেকশ্যনতে গৈ থাকে সেইটো ডাইৰেকশ্যনত গৈ থাকিব বিচাৰিব, সেইকাৰণে কি হ'ব আমাৰ ইনাৰ্চিয়াটোক তিনিটা টাইপত ভাগ কৰা হৈছে। ঠিক আছে, আৰু সেইকাৰণে কি হ'ব আমাৰ টাইপকেইটা লিখি লোৱা, টাইপছ। এক নম্বৰ লিখা, ইনাৰ্চিয়া অফ ৰেষ্ট। ঠিক আছে, মানে কি হ'ব, যেতিয়া কোনোবা এটা বস্তু ৰৈ থাকে তেতিয়া কি ৰৈ থাকিব বিচাৰিব, সেই প্ৰপাৰ্টিটোকে আমি কি বুলি ক'ম, ইনাৰ্চিয়া অফ ৰেষ্ট বুলি ক'ম। ঠিক আছে, মানে বস্তুটোক ইনাৰ্চিয়া অফ ৰেষ্ট বুলি ক'ম। দুই নম্বৰ লিখা, ইনাৰ্চিয়া অফ মোশ্যন। ইনাৰ্চিয়া অফ মোশ্যন মানে কি যদি কোনোবা এটা বস্তু ষ্ট্ৰেইট লাইনত ইউনিফৰ্ম মোশ্যনত গৈ থাকে তেতিয়া কি ই গৈ থাকিব বিচাৰিব, আনলেছ কি বা কি যেতিয়া আমি কোনোবা এটা তাক এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই নকৰোঁ বা কি ৰখাবলৈ বা কি তাৰ ডাইৰেকশ্যনটো চেঞ্জ কৰিবলৈ। ঠিক আছে, মানে কি তাৰ মোশ্যনটো চেঞ্জ কৰিবলৈ, সেইটো আমাৰ কি হৈ যাব, ইনাৰ্চিয়া অফ মোশ্যন। মানে কি যদি ই গৈ থাকে ই গৈ থাকিব বিচাৰিব, তাকে আমি কি বুলি ক'ম, সেই বস্তুটো ইনাৰ্চিয়া অফ মোশ্যন বুলি ক'ম। আৰু তিনি নম্বৰটো কি হ'ব আমাৰ, ইনাৰ্চিয়া অফ ডাইৰেকশ্যন। ইনাৰ্চিয়া অফ ডাইৰেকশ্যন মানে কি ই যিটো ডাইৰেকশ্যনতে গৈ থাকে সেইটো ডাইৰেকশ্যনতে গৈ থাকিব বিচাৰিব, আৰু যদি ইয়াক কি হ'ব আমি যদি তাৰ ডাইৰেকশ্যনটো চেঞ্জ কৰিবলৈ হয় তেতিয়া আমি তাক কি কৰিব লাগিব, তাৰ ওপৰত এক্সটাৰ্নেলি ফ'ৰ্চ লগাব লাগিব। ঠিক আছে, এতিয়া বুজি পালা নহয়, ইনাৰ্চিয়া মানে কি আমাক কোনোবা এটা বস্তু বা কি বডি এটা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টিৰ কাৰণে কি হয় যদি বস্তুটো ৰৈ থাকে সি ৰৈ থাকিব বিচাৰিব, আৰু যদি ই মোশ্যনত গৈ থাকে ইউনিফৰ্ম মোশ্যনত তেতিয়া কি সি মোশ্যনত গৈ থাকিব বিচাৰিব, আৰু যদি কি হয় ই কোনোবা ডাইৰেকশ্যনত গৈ থাকে সেই ডাইৰেকশ্যনতে যাব বিচাৰিব। ঠিক আছে, আৰু তাৰ যদি আমাৰ ৰেষ্টক যদি তাৰ কি আমাৰ ষ্টেটটো চেঞ্জ কৰিবলৈ হয় বা কি মোশ্যনত যদি তাৰ আমাৰ
তার মোশনটো চেঞ্জ কৰিবলৈ হয় বা কি ইয়াৰ ডাইৰেকশ্যনটো যদি চেঞ্জ কৰিবলৈ হয় তাক আমি কি দিব লাগিব এক্সটাৰনেলি ফৰ্চ দিব লাগিব ঠিক আছে আৰু যি আৰু কি হ'ব লগতে আমাৰ কোনোবা এটা বস্তু যিমানেই মাছটো বেছি হ'ব সিমানে সেই বস্তুটো কি হ'ব আমাৰ ইনাৰ্চিয়াটো বেছি হ'ব ঠিক আছে মানে কি মাছটো বেছি হ'লে তাক ষ্টেটটো চেঞ্জ কৰিবলৈ আমি বেছিকৈ ফৰ্চ দিব লাগিব সেইকাৰণে কি হ'ব তাৰ আমাৰ ইনাৰ্চিয়াটো বেছি হ'ব ঠিক আছে তোমালোকে বুজি পালা এইটোৱে কি আছিলে আমাৰ ইনাৰ্চিয়াৰ কথা হ'ব পাইছিলা তোমালোকে জড়তা হয়নে কি আছিলে এইটো আমাৰ জড়তা ক্লাছ নাইনত পাইছিলা তোমালোকে হয়নে তোমালোকে এইকেইটা লিখি লোৱা হ'ল এটা আমাৰ ইনাৰ্চিয়াটো হ'ল এতিয়া আমাৰ আহিব কি লজ অফ মোশ্যন মানে কি নিউটনৰ লকেইটা কি কি আছিলে মোশ্যনৰ ঠিক আছে মানে কি নিউটনৰ গতি সূত্ৰকেইটা কি কি আছিলে হ'ল এইটো মোহাই দিওঁ হ'ল এতিয়া লিখিলোঁ তোমালোকে নিউটন লজ অফ মোশ্যন কি হ'ব আমাৰ নিউটন লজ অফ মোশ্যনত প্ৰথমটো প্ৰথমটো আহিব কি ফাৰ্ষ্ট ল' আৰু ফাৰ্ষ্ট ল'টোক আমি কি বুলি কওঁ লজ অফ ইনাৰ্চিয়া বুলি কওঁ দেই মানে কি হ'ব ইনাৰ্চিয়া মানে কি হয় যিহেতু বস্তু এটা ৰৈ থাকিব বিচাৰে গৈ থাকিব বিচাৰে বা কি যিটো ডাইৰেকশ্যনতে গৈ থাকে সেই ডাইৰেকশ্যনতে কি হয় গৈ থাকিব বিচাৰে তাৰ যদি আমি কি কৰিব লাগে ষ্টেটটো যদি চেঞ্জ কৰিবলৈ হয় তাক আমি কি কৰিব লাগিব এক্সটাৰনেলি ফ'ৰ্চ দিব লাগিব আৰু সেইটোৱে কি হ'ব আমাৰ কাৰণে যে ল' অফ ইনাৰ্চিয়া ঠিক আছে লিখি লোৱা নিউটনছ ল' অফ মোশ্যন বুলি নিউটনছ ল' অফ মোশ্যন হ'ল আৰু ইয়াৰ ফাৰ্ষ্ট ল'টো কি হ'ব আমাৰ ফাৰ্ষ্ট ল' বাকী ইয়াক কি বুলি কোৱা হয় ল' অফ ইনাৰ্চিয়া ঠিক আছে এতিয়া আমি ইয়াৰ ষ্টেটমেণ্টটো লিখি লওঁ এতিয়া ইয়াৰ ষ্টেটমেণ্টটো চাই লওঁ যে কি কৈছে আমাক দিছ ল' ষ্টেটছ ডেট এভৰিবডি কণ্টিনিউছ ইন ইট ষ্টেট অফ ৰেষ্ট অৰ অফ ইউনিফৰ্ম মোশ্যন ইন এ ষ্ট্ৰেট লাইন মানে কি এডোখৰ আমাক কিহৰ কথা ক'লে ইনাৰ্চিয়াৰ কথা ক'লে আনটিল এণ্ড আনলেছ এণ্ড এক্সটাৰ্নেল ফ'ৰ্চ ইজ এপ্লাইড অন ইট মানে কি যেতিয়ালৈকে সেই বস্তুটোৰ ওপৰত কি হ'ব আমি এক্সটাৰ্নেল ফ'ৰ্চ এপ্লাই নকৰোঁ তেতিয়ালৈকে কি হ'ব আমাৰ সেই বস্তুটোৱে কি কৰিব ৰেষ্টত থাকিলে ৰেষ্টত থাকিব বিচাৰিব আৰু যদি গৈ থাকে ইউনিফৰ্ম মোশ্যনত সি কি কৰিব মোশ্যনটোত গৈ থাকিব বিচাৰিব ঠিক আছে এইটোৱে কি হ'ব আমাৰ কাৰণে ল' অফ ইনাৰ্চিয়া এইটো একেবাৰে চিম্পল হয়নে মানে কি নিউটন দেখিলে যে কি কোনোবা এটা বস্তু ইয়াত আছে জেগাডোখৰত মানে কি ঠাইডোখৰত আছে সেই বস্তু ৰৈ আছে বা কি হৈছে ধৰি লোৱা তোমাৰ ওচৰত কি আছে এখন টেবুল আছে টেবুলত টেবুলখন ৰৈ আছে টেবুলৰ ওপৰত এখন কিতাপ আছে কিতাপখনো ৰৈ আছে বা কি হৈছে তোমাৰ ওচৰত এখন বিছনা আছে বিছনাখনো ৰৈ আছে মানে কি হ'ব এতিয়া যদি কোনোবা এটা বস্তু ৰৈ থাকে তেতিয়া কি সি ৰৈ থাকিব বিচাৰিব বা কি যদি কোনোবা এটা বস্তু গৈ থাকে সি গৈ থাকিব বিচাৰিব আনটিল এণ্ড আনলেছ কি তাক কি কৰিব লাগিব আমি এক্সটাৰ্নেলি ফ'ৰ্চ এপ্লাই নকৰালৈকে মানে কি সেই টেবুলখন যদি আমি নেঠেলোঁ তেতিয়া কি হ'ব ই একেঠাইতে ৰৈ থাকিব ঠেলিলেহে কি হ'ব ই তাৰ ষ্টেটটো চেঞ্জ কৰিব হয়নে বাকী কিতাপখন আমি ঠেলিলেহে কি হ'ব ই তাৰ কি হ'ব ষ্টেটটো চেঞ্জ কৰিব সেইটোৱে কি হৈছে আমাৰ ল' অফ ইনাৰ্চিয়া ঠিক আছে মানে কি আমাৰ কোনোবা এটা বস্তু যদি ৰৈ থাকে তেতিয়া কি ৰৈ থাকিব বিচাৰিব যদি কি গৈ থাকে গৈ থাকিব বিচাৰিব মানে কি হ'ব তোমালোকে মোবাইল চলোৱা যেতিয়া মোবাইল চলাই থাকা হয়নে যেতিয়া গেম খেলা গেম খেলিয়ে থাকা আৰু কেতিয়ালৈকে গেম খেলা যেতিয়ালৈকে তোমালোকৰ মা দেউতাই তোমালোকক গালি নাপায় মানে কি হ'ব মা দেউতাৰ গালিটোৱে তোমালোকৰ এক্সটাৰ্নেলি ফ'ৰ্চ হিচাপে বিহেভ কৰিলে মানে কি মা দেউতাই গালি পোৱাৰ লগে লগে কি হ'ল তোমালোকে মোবাইলটো অফ কৰি দিলা বা কি গেম খেলা অফ কৰি দিলা মানে কি হৈ গ'ল সেইটোৱে আমাক কি বুজাব ল' অফ ইনাৰ্চিয়া মানে কি তোমালোকে কি হ'ল যেতিয়া মোবাইলটো চলাইছিলা চলাই থাকিব বিচাৰিছিলা মানে কি তোমালোকে মোশ্যনত গৈ আছিলা চলাওঁতে মানে কি মোবাইলটো একদম পূৰা চলাই আছিলা বা কি তোমালোকে গেম খেলি আছিলা আৰু তোমালোকে সেইটো বন্ধ কৰিবা কেতিয়া মানে কি তোমালোকৰ ষ্টেটটো চেঞ্জ কৰিবা কেতিয়া যেতিয়া তোমালোকৰ মা বা দেউতাকে গালি নাপায় ঠিক আছে যদি গালি পায় তেতিয়া কি হ'ব তোমালোকে বন্ধ কৰি দিবা মানে কি তোমালোকৰ ষ্টেটটো চেঞ্জ হ'ব ঠিক আছে সেইটোৱে কি হ'ব আমাৰ কাৰণে ল' অফ ইনাৰ্চিয়া ঠিক আছে এতিয়া কি হ'ব আমাৰ এইটো আছিলে ল' অফ ইনাৰ্চিয়া এতিয়া কি হ'ব আমাৰ ফাৰ্ষ্ট ল'টো এতিয়া আমাৰ ছেকেণ্ড ল'টো কি হ'ব লিখি ল'ম ঠিক আছে তোমালোকৰ মনত আছেনে ছেকেণ্ড ল'টো কি হয় ক্লাছ নাইনত পাইছিলে তোমালোকে কি পাইছিলাগে এফ ইকুৱেলটো কি আছিলে আমাৰ এম এ হয়নে এতিয়া কি হয় আমাৰ এফ ইকুৱেলটো এম এ বুলি ডাইৰেক্ট কৈ নিদিবা ছেকেণ্ড ল'টোক যে কি হ'ব আমাৰ এই ছেকেণ্ড ল'টো কি হ'ব কিহৰ লগত ৰিলেটেড মমেণ্টামৰ লগত ৰিলেটেড ঠিক আছে এইটো মোহাৰি দিওঁ হ'ল এতিয়া কি হ'ব ছেকেণ্ড ল' বুলি লিখি লোৱা এতিয়া প্ৰথমতে আমি কি কৰিম ষ্টেটমেণ্টটো লিখি লওঁ ছেকেণ্ড ল' মানে কি হ'ব আমাৰ এই ছেকেণ্ড ল'টোত যে কি হ'ব আমাৰ ফ'ৰ্চটো ডাইৰেক্টলি প্ৰপৰ্চনেল কি হ'ব আমাৰ ৰেট অফ চেঞ্জ অফ মমেণ্টামত ঠিক আছে সেইটো কি হ'ব আমাৰ এক্সুৱেল ল'টো দেই তোমালোকে যে এফ ইকুৱেল টু এম এ পাইছিলা সেইটো কি হ'ব আমাৰ এই ছেকেণ্ড ল'টো এটা কণ্ডিশ্যন হয়
ঠিক আছে এটা মই হেকানে ইয়া কি কৰিলো স্টেটমেন্ট লিখি লম এতিয়া সাইল আমাৰ সেকেন্ড লটো স্টেটমেন্ট কি কৈছে যে কি কৈছে ইট স্টেটস দ্যাট দি টাইম রেট অফ চেঞ্জ অফ মোমেন্টাম অফ এ বডি ইজ ডাইরেক্টলি প্রপোর্শনাল টু দি এক্সটার্নাল ফোর্স অন দি অন ইট এন্ড দি চেঞ্জ ইন মোমেন্টাম টেক্স প্লেস ইন দি ডাইরেকশন অফ দি ফোর্স মানে কি আমাৰ এক্সট্রা রেট অফ চেঞ্জ অফ মোমেন্টামটো কি হ'ব ডিপেন্ড কৰিব সদায় আমাৰ এক্সটার্নাল যিটো ফোর্স এপ্লাই কৰিব তাৰ ওপৰত ডিপেন্ড কৰিব ঠিক আছে আৰু কি হ'ব আমাৰ সেই মোমেন্টামটো কি হ'ব আমাৰ টেক্স প্লেস ইন দি ডাইরেকশন অফ ফোর্স আৰু কি হ'ব আমাৰ সেই মোমেন্টামটো ফোর্সৰ ডাইরেকশন কি হ'ব আমাৰ টেক হ'ব মানে কি হ'ব মানে ঠিক আছে এটা কি হ'ব আমাৰ মোমেন্টাম মানে কি হয় তোমালোকৰ মনত আছেনে ভরবেগ মোমেন্টাম মানে কি হয় আমাৰ ভরবেগ ঠিক আছে তোমালোকে পাইছিলা ক্লাস নাইনত হয়নে এটা ইয়াৰ ডেফিনেশ্যনটো কি হয় ডি টোটেল কোৱান্টিটি অফ মোশন কন্টেইন ইন এ বডি মানে কি হ'ব কোনোবা এটা বডিত যিমানটো কি হ'ব মোশন কি হ'ব কণ্টিনিউ হৈ থাকিব তাকে আমি কি বুলি ক'ম মোমেণ্টাম বুলি ক'ম আৰু ইয়াক কিহে বুজোৱা যায় পি হয় বুজোৱা যায় আৰু ইয়াক কি বুলি কোৱা হয় যে কি মাছ ইনটো ভেলোচিটি ঠিক আছে ইয়াক এনেদৰে কি কৰা হয় এক্সপ্ৰেছ কৰা হয় ঠিক আছে মানে কি পি ইকুৱেলটো কি হয় আমাৰ এম ভি হয় ঠিক আছে মানে কি হ'ব আমাৰ মোমেণ্টামটো দি টোটেল কোৱান্টিটি অফ মোশন কণ্টিনিউ বডি মানে কি আমাৰ কোনোবা এটা বডিত যিমানটো কোৱান্টিটি অফ মোশন থাকিব মানে কি সেই বডিটোৰ মাছ আৰু ভেলোচিটি লগ হৈ আমাৰ যিটো কোৱান্টিটি হ'ব তাকে আমি কি বুলি ক'ম মোমেণ্টাম বা কি ভৰবেগ বুলি ক'ম ঠিক আছে তোমালোকে এইটো লিখি লোৱা হ'ল এতিয়া আমাক এইটো পি কিউটো মাছ ইনটো ভেলোচিটি ইয়াত লাগিব আমাক ঠিক আছে এইটো মোহাৰি দিওঁ এতিয়া কি বুলি ক'লে যে আমাৰ ৰেট অফ চেঞ্জ অফ মোমেণ্টামটো কিহৰ প্ৰপৰ্চনেল বুলি ক'লে যে কি আমাৰ এক্সটাৰ্নেল ফ'ৰ্চৰ প্ৰপৰ্চনেল বুলি ক'লে ঠিক আছে আৰু সেইকাৰণে এতিয়া আমি কি লিখিম যে আমি ধৰি ল'ম মোমেণ্টাম এটা লেট পি বি ডি মোমেণ্টামটো হৈছে ভেক্টৰ কোৱান্টিটি মোমেণ্টাম অফ এ বডি এণ্ড এফ ইজ দি এক্সটাৰ্নেল ফ'ৰ্চ দেন কি হ'ব আমাৰ যে এফ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেলটো কি হ'ব ডি পি ডিভাইড বাই ডি টি কাৰণ কেলৈ আমাৰ ৰেট অফ চেঞ্জ অফ মোমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেলটো কি বুলি কৈছিলে ৰেট অফ চেঞ্জ মানে কি ডি ডিভাইড বাই ডি টি হয়নে তোমালোকৰখিনি পঢ়াইছিলোঁ মই ডিফাৰেঞ্চিয়েশ্যনত মানে ডিফাৰেঞ্চিয়েশ্যনক আমি কি বুলি কওঁ ৰেট অফ চেঞ্জ বুলি কওঁ সেইকাৰণে কি হ'ব আমাৰ ডি পি ডিভাইড বাই ডি টি মানে কি ইয়াত আমাৰ ডিফাৰেঞ্চিয়েশ্যন আহিব ঠিক আছে আৰু কি হ'ব ইয়াত যদি আমি প্ৰপৰ্চনেল চিহ্নটো আঁতৰাই কি আহিব আমাৰ ইয়াত এটা কনষ্টেণ্ট আহিব এফ ইকুৱেল টু কে ডি পি বাই ডি টি আৰু এই ক্ষেত্ৰত কি হয় আমাৰ কে টো কি হ'ব কনষ্টেণ্ট হ'ব আৰু কনষ্টেণ্টৰ ভেলু ওৱান ধৰা হয় ঠিক আছে ৱেৰ কে ইকুৱেলটো কি হয় কনষ্টেণ্ট আৰু এই কনষ্টেণ্টৰ ভেলুটো ইয়াত কি কৰা হয় ইকুৱেল টু ওৱান ধৰা হয় ঠিক আছে আৰু সেইকাৰণে আমাৰ ইয়াত কি হ'ব যে এফ ইকুৱেল টু ডি পি ডিভাইডেড বাই ডি টি হ'ল এইটোৱে কি হ'ব আমাৰ কাৰণে যে ছেকেণ্ড ল আৰু কি বুলি কৈছে আমাৰ দি চেঞ্জ ইন মোমেণ্টাম টেক্স প্লেচ ইন দ্য ডাইৰেকশ্যন অফ ফ'ৰ্চ আৰু কি হ'ব যিটো আমাৰ ফ'ৰ্চৰ ডাইৰেকশ্যন হ'ব তাতে কি হ'ব আমাৰ মোমেণ্টামটো চেঞ্জ হ'ব ঠিক আছে মানে কি সেইটো ডাইৰেকশ্যনতে কি হ'ব আমাৰ মোমেণ্টামটো চেঞ্জ হ'ব হ'ল এতিয়া কি হ'ব এইটো মোহাৰি দিওঁ এতিয়া সেইকাৰণে কি হ'ব তোমালোকে ক্লাছ নাইনত পাইছিলা যে কি এফ ইকুৱেল টু এম এ সেইটো ইয়াৰ পৰা আমি কেনেদৰে ফাইণ্ড কৰিছিলোঁ যে কি আছিলে আমি ইয়াত কি বুলি ধৰিব লাগিব এতিয়া যে আমি অকণমান আগত কি গম পাইছিলোঁ মোমেণ্টাম মানে কি আছিলে মাছ ইনটো ভেলোচিটি আছিলে পি ইকুৱেল টু এম ভি হয়নে ইয়াত বহাই দিবা এতিয়া কি হ'ব আমাৰ এফ ইকুৱেলটো কিমান আহিব ডি ডি টি অফ পি জেগাত কি হ'ব আমাৰ এম ইনটো ভি আহিব হয়নে ভেলোচিটিটো কি হৈছে আমাৰ ভেক্টৰ কোৱান্টিটি হ'ল এইটো কি হ'ব আমাৰ এতিয়া যে ডি ডি টি অফ এম ভি আৰু কি হ'ব ক্লাছ নাইনত তোমালোকে কি বুলি ধৰিছিলা যে আমাৰ মাছটো আমি কনষ্টেণ্ট বুলি ধৰিছিলোঁ আৰু কনষ্টেণ্ট বুলি ধৰাৰ কাৰণে কি আছিলে আমাৰ ইকুৱেল টু এম ডি ভি ডিভাইড বাই ডি টি আছিলে কাৰণ কেলৈ আমাৰ মাছটো যদি কনষ্টেণ্ট হয় কি হ'ব আমাৰ ডিফাৰেঞ্চিয়েশ্যন আগলৈ গুচি আহিব ৱেৰ এম ইকুৱেল টু কি হয় কনষ্টেণ্ট হ'ল আৰু সেইকাৰণে কি হ'ব এফ ইকুৱেল টু কি হ'ব আমাৰ এম এ হয়নে ফ'ৰ্চ ইকুৱেল টু মাছ ইনটো এক্সিলেশ্যন আহিছিলে নে এইটো কি আছিলে আমাৰ নিউটনৰ ছেকেণ্ড লৰ বুজাইছিলে কিন্তু কি হৈছে এইটো এটা আমাৰ কি হৈছে কণ্ডিশ্যন হৈছে এতিয়া কি হ'ব কেতিয়াবা আমাৰ কি হ'ব পাৰে মাছটো ভেৰি হ'ব পাৰে ঠিক আছে আৰু যিহেতু কি হ'ব আমাৰ ভেলোচিটি আৰু মাছ দুয়োটা ভেৰি হ'ব পাৰে
সেইকাৰণে ইয়াত কি আছে আমাৰ ডিফাৰেন্সিয়েশ্যন আছে আৰু ডিফাৰেন্সিয়েশ্যন মই বুজাইছিলোঁ এটা কি আছিলে আমাৰ ৰোল আছিলে এইটো কি আছিলে প্ৰডাক্ট ৰোল আছিলে হয়নে মানে কি ডি ডি টি অফ কি আছিলে ইউ ইনটু ভি হ'লে আমাৰ কি আহে মনত আছেনে তোমালোকে যদি সেইটো ভিডিঅ' চোৱা নাই চাবা এবাৰ যে মই ডিফাৰেন্সিয়েশ্যনত বুজাই থৈছিলোঁ ইউ ভি হ'লে কি হ'ব আমাৰ ইউ ডি ভি বাই ডি টি প্লাছ কি আছিলে ভি ডি ইউ বাই ডি টি আছিলে নাই এতিয়া কি কৰিব লাগিব সেইকাৰণে আমি ইয়াত আমি এই হেৰিটো মানে ফৰ্মুলাত লগাব লাগিব ঠিক আছে এইটো কি হ'ব আমাৰ এফ ইকুৱেল টু এম এটো কি হ'ব ই এটা কি হ'ব আমাৰ এই ছেকেণ্ড ল'টোৰ কাৰণে এটা কণ্ডিশ্যন হ'ব আৰু কণ্ডিশ্যনটো কেতিয়া আহিব যেতিয়া আমাৰ মাছটো কনষ্টেণ্ট হ'ব তেতিয়া আমাৰ কি আহিব এফ ইকুৱেল টু এম এ আহিব ঠিক আছে হ'ল এতিয়া আমি সেইকাৰণে কি কৰিম এইটো মহাই দিছোঁ এডোখৰ যেতিয়া আমাৰ কি হ'ব ভেলোচিটিটো কনষ্টেণ্ট হ'ব তেতিয়া আমাৰ কি হ'ব হ'ল এতিয়া কি হ'ব আমাৰ এফ ইকুৱেল টু ডি পি ডিভাইড বাই ডি টি এইটো লগাম এতিয়া আমি কি আছিলে ষ্টাৰ চিন্ত দি লোৱা এফ ইকুৱেল টু কি হয় আমাৰ ডি পি ডিভাইড বাই ডি টি হয়নে এতিয়া কি হ'ব আমাৰ যে ইকুৱেল আমাৰ পি ভেলুটো কি আছে আমাৰ আমি জানো যে কি মাছ ইনটু ভেলোচিটি ডি ডি টি অফ এম ভি আহিব হ'ল আৰু এতিয়া সেইকাৰণে কি হ'ব আমাৰ এইটো দেখিছা নহয় তোমালোকে এতিয়া এটা কাম কৰোঁ ইয়াৰ পৰা আমি সেই ভেক্টৰ চিন্তা আঁতৰাই দিওঁ জাষ্ট ইনে দেখুৱাওঁ হ'ল ইয়াক হ'ল মেগনিটিউডকেইটাকে দেখুৱাওঁ হ'ল এম ভি এতিয়া কি হ'ব ফ'ৰ্চৰ মেগনিটিউড লৈছোঁ এফ ইকুৱেল টু ডি পি ডিভাইড বাই ডি টি হ'ল এতিয়া কি হ'ব ইয়াত যদি আমি কি কৰোঁ এই ফৰ্মুলাটো লগাই দিওঁ কি হ'ব আমাৰ প্ৰথমতে কি হ'ব এম আহিব এম ডি ভি ডিভাইড বাই ডি টি হয়নে ভিটোৱে কি হৈছে ভি হিচাপে বিহেভ কৰিছে হ'ল প্লাছ কি হ'ব আমাৰ এইটো আমি কি কৈছোঁ প্ৰডাক্টটো লগাইছোঁ দেই ডিফাৰেঞ্চিয়েশ্যন সেইটো মনত ৰাখিবা তোমালোকে আৰু কি হ'ব আমাৰ ভি ডি এম বাই ডি টি আৰু কি হ'ব যদি আমাৰ কি হয় হুৱেন লিখি দিয়া হুৱেন ভি ইকুৱেল টু যদি কনষ্টেণ্ট হয় যদি আমাৰ ভেলোচিটি কনষ্টেণ্ট হয় কি হ'ব আমাৰ এইটো ভেলুটো জিৰ' হৈ যাব কাৰণ কেলৈ আমি জানো যে কি কোনোবা এটা কনষ্টেণ্টক যদি আমি কি কৰোঁ ডিফাৰেঞ্চিয়েট কৰোঁ তেতিয়া তাৰ ভেলুটো কি হৈ যাব জিৰ' হৈ যাব হয়নে সেইকাৰণে কি হ'ব এতিয়া আমাৰ এইটো যদি ভিটো কনষ্টেণ্ট হয় তেতিয়া কি হ'ব আমাৰ এই ভেলুটো জিৰ' হৈ যাব মানে কি এম ইটো জিৰ' হৈ যাব প্লাছ ভি ডি এম ডিভাইড বাই ডি টি গুচি আহিব কেলৈ কি হ'ব আমাৰ ভি ডি এম ডিভাইড বাই ডি টি হ'ল মানে কি হ'ব আমাৰ একচুৱেলটো কোনটো হ'ব আমাৰ এইটো হ'ব কাৰণ কেলৈ আমাৰ ইয়াত কি হ'ব এম ইনটু ভি মানে কি ইয়াত প্ৰডাক্ট ৰ'ল লাগিব হয়নে আৰু যেতিয়া আমাৰ কি হ'ব মাছটো যদি আমাৰ কনষ্টেণ্ট হৈ যায় তেতিয়া কি হ'ব আমাৰ মাছটো আমি প্ৰায় কনষ্টেণ্ট হ'ব কেতিয়াবা মানে হেৰিত আমাৰ কেলকুলেশ্যনৰ কাৰণে তেতিয়া কি হ'ব আমাৰ মাছটো আমাৰ আগলৈ গুচি আহিব আৰু কি হৈ যাব সেইকাৰণে এম ডি ভি ডিভাইড ডি টি হৈ যাব আৰু এই ভেলুটো জিৰ' হৈ থাকিব হয়নে মাছটো যদি কনষ্টেণ্ট হয় কনষ্টেণ্টৰ ডিফাৰেঞ্চিয়েশ্যন কি হয় জিৰ' হয় আৰু সেইকাৰণে কি হ'ব ইয়াত জিৰ' আহিব ইয়াত কি হ'ব এম ডি ভি ডিভাইড ডি টি আহিব আৰু ইয়াত কি হ'ল আমাৰ যিহেতু ভিটো কনষ্টেণ্ট হ'ল ভিটো কনষ্টেণ্ট হোৱাৰ কাৰণে কি হ'ল এই ডি ভি ডিভাইড ডি টিটো জিৰ' আহিলে আৰু ভিটো ইয়াত কনষ্টেণ্ট হোৱাৰ কাৰণে আগলৈ আহিলে আৰু ডি এম ডিভাইড ডি টি মানে কি মাছটো ইয়াত কি হৈছে আমাৰ চেঞ্জ হৈছে ঠিক আছে আৰু এইটো কি হ'ব আমাৰ এই মাছটো চেঞ্জ হৈছে আমাৰ কোনোবা বস্তু তোমালোকে দেখিছানে মাছটো চেঞ্জ হোৱা কি হয় যেতিয়া আমাৰ কি হয় ৰকেট প্ৰপালচন তোমালোকে শুনিছা ৰকেট কি হয় যেতিয়া আমাৰ ওপৰলৈ যায় কি হয় ৰকেটত কি থাকে ফিউল থাকে ৰকেটটো কি হয় সেইকাৰণে যিটো মেটেৰিয়েল বনায় তাৰ ওজনটো ৱেইটটো বা কি মাছটো আৰু কি হ'ব তাৰ মাছটো আৰু কি হ'ব সেই ফিউলখিনি যিখিনি মাছ সেইখিনি লগ লগাই কি হ'ব আমাৰ টোটেল মাছটো আহিব আৰু যেতিয়া কি হয় ৰকেটটো কি হয় তোমাৰ ওপৰলৈ যাবলৈ ষ্টাৰ্ট কৰে ধৰি লওক এনেকৈ ৰকেট এইটো কি হৈছে ইয়াত আমাৰ কি আছিলে ইয়াত ফিউল আছিলে ফিউল আৰু ৰকেটখনৰ যিটো আমাৰ মেটেৰিয়েল সেইখিনি বনোৱা সেইটো মাছটো ঠিক আছিলে আমাৰ এটা মাছ আছিলে হ'ল আৰু যেতিয়া কি হ'ব আমাৰ ফিউলখিনি ইয়াত বাৰ্ণ হ'বলৈ ষ্টাৰ্ট কৰিব মানে কি হ'ব ই ওপৰলৈ এনেকৈ যাবলৈ ষ্টাৰ্ট কৰিব আৰু ফিউলখিনি বাৰ্ণ হোৱাৰ কাৰণে কি হ'ব আমাৰ ইয়াৰ মাছটো কি হ'ব চেঞ্জ হৈ গৈ থাকিব মানে কি মাছটো ডিক্ৰিজ হৈ যাব হয়নে মাছটো ডিক্ৰিজ হৈ গ'লে কি হ'ব ধৰি লোৱা তুমি ইয়াৰ ভেলোচিটি তুমি কনষ্টেণ্ট বুলি ধৰি লোৱা আৰু যদি ইয়াৰ কি হ'ব আমাৰ ভেলোচিটিটো কনষ্টেণ্ট হৈ যায় ধৰি লোৱা ই কনষ্টেণ্ট ভেলোচিটিত গৈ আছে তেতিয়া কি হ'ব মাছটো আমাৰ ডিক্ৰিজ হৈ যাব মাছটো ডিক্ৰিজ হৈ যোৱাৰ কাৰণে কি হ'ব ইয়াত আমাৰ ভেলোচিটি কনষ্টেণ্ট হোৱাৰ কাৰণে আমাৰ এইটো ফৰ্ম আহিব মানে ঠিক আছে মানে কি হ'ব যেতিয়া ৰকেটটো কি হ'ব ওপৰলৈ যায় তেতিয়া কি হয় তাৰ মাছটো চেঞ্জ হৈ যায় মানে কি ভেলোচিটিও চেঞ্জ হয় ঠিক আছে মানে কি এই ৰকেটত আমাৰ এই দুয়োটাই লাগিব কিন্তু মানে যদি আমাৰ কনষ্টেণ্টত যদি ভেলোচিটিটো ধৰা হয় তেতিয়া কি হ'ব আমাৰ মাছটো ডিক্ৰিজ হ'ব কাৰণ কেলৈ তাৰ আমাৰ ফিউলখিনি বাৰ্ণ হৈ গৈ আছে মানে কি তাৰ মাছটো কমি কমি গৈ আছে ইয়াত ভেলোচিটি ওপৰলৈ গৈ আছে আৰু সেইকাৰণে কি হ'ব আমাৰ এই ইয়াত আমাৰ কোনটো কণ্ডিশ্যন আহিব এই কণ্ডিশ্যনটো আহিব মানে কি হ'ব ইয়াত আমাৰ ভেলোচিটি কনষ্টেণ্ট হ'ব আৰু মাছটো কি হ'ব ভেৰি কৰিব আৰু সেইকাৰণে কি হৈছে আমাৰ ডিফাৰেঞ্চিয়েশ্যন কৰা হৈছে মানে কি ডি এম ডিভাইড বাই ডি টি মাছটো যিহেতু ইয়াত কমি গৈছে মানে কি মাছটো ইয়াত ভেৰি গৈছে ঠিক আছে আৰু ইয়াত কি হ'ব আমাৰ হুৱেন ভি ইকুৱেল টু কনষ্টেণ্ট আৰু কি হ'ব এম ভেৰি মানে কি মাছটো চেঞ্জ হৈছে এইটো কিহত আহিব আমাৰ ৰকেটৰ ক্ষেত্ৰত আহিব ঠিক আছে
এইটো আছিলে কি আমাৰ নিউটনৰ ছেকেণ্ড ল কথাটো বুজি পালা নাই নিউটনৰ ছেকেণ্ড লটো তোমালোকে সদায় মনত ৰাখিবা এফ ইকুৱেল টু এম এটো কি হয় আমাৰ এটা কণ্ডিশ্যন হয় কেতিয়া হ'ব আমাৰ যেতিয়া ভেলোচিটি বাকী মাছটো কি হ'ব আমাৰ কনষ্টেণ্ট হ'ব ঠিক আছে আমাৰ যদি এক্সুৱেল হ'ব সেইটো কি হ'ব আমাৰ এইটো আহিব মানে কি হ'ব ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ফ'ৰ্চ আৰু কি হ'ব এফ ইকুৱেল টু ডি পি ডি বাই ডি টি আহিব ঠিক আছে ইয়াত ভেক্টৰকেইটা আঁতৰালোঁ জাষ্ট আমি ইয়াত কি কৈছোঁ ইয়াৰ মেগনিটিউডকেইটা লৈছোঁ হ'ল আৰু সেইকাৰণে কি হ'ব এই ডি পি মানে পি মানে কি আছিলে মাছ ইনটু ভেলোচিটি আছিলে তাক যদি আমি কি কৰোঁ ডিফাৰেঞ্চিয়েশ্যনৰ প্ৰডাক্টটো লগাই দিওঁ কি হ'ব আমাৰ এইটো আহিব আৰু ইয়াৰ পৰা আমি কি উলিয়াব পাৰিম এইটো উলিয়াব পাৰিম মানে কি হ'ব যেতিয়া মাছটো কনষ্টেণ্ট হ'ব এই ভেলটো জিৰ' হৈ যাব আৰু এম ডি ভি ডি বাই ডি টি আহিব এইটো আহিব হ'ল আৰু যেতিয়া কি হ'ব আমাৰ ভেলোচিটিটো কনষ্টেণ্ট হ'ব তেতিয়া কি হ'ব আমাৰ এইটো জিৰ' হৈ যাব আৰু কি হ'ব ভি ডি এম ডি বাই ডি টি আহিব হ'ল এইটোৱে কি আছিলে আমাৰ নিউটনৰ ছেকেণ্ড ল'ৰ কথা ঠিক আছে লিখি লোৱা হ'ল এতিয়া আমি চাম যে কি আমাৰ নিউটনৰ থাৰ্ড ল'টো কি হয় ঠিক আছে মহাই দিওঁ কি আছিলে আমাৰ নিউটনৰ থাৰ্ড ল'টো লিখিলোঁ থাৰ্ড ল' বুলি It states that to every action there is an equal and opposite reaction. ঠিক আছে opposite reaction. হ'ল মানে কি আমাৰ প্ৰত্যেকটো একশ্যনৰ কি থাকিব এটা আমাৰ ইকুৱেল আৰু অপজিট ৰিয়েকশ্যন থাকিব ঠিক আছে আৰু কি হ'ব এতিয়া আমাৰ একশ্যনৰ ৰিয়েকশ্যনকেইটা কি কি হ'ব আমাৰ দুইটাই বেলেগ বেলেগ বডিব লাগিব ঠিক আছে সেইকাৰণে লিখি লোৱা দে অলৱেজ ৰ'বা এইটো পেগ্ৰাফটো চেঞ্জ কৰি লিখি দিবা দে অলৱেজ এক্স অন ডিফাৰেণ্ট বডিজ দে অলৱেজ এক্স অন কি হ'ব আমাৰ ডিফাৰেণ্ট বডিজ ডিফাৰেণ্ট বডিজ হ'ল মানে কি এতিয়া কি হ'ব ফৰ এক্সাম্পল ধৰি লোৱা তুমি এখন বেট লৈছা ঠিক আছে এখন বেটেৰে কি কৰিলা তুমি বল এটা এনেকৈ হিট কৰিলা ঠিক আছে এটা বলক তুমি কি কৰিলা এনেকৈ হিট কৰিলা হ'ল এতিয়া কি হ'ব এই বেটখনে কি কৰিলে আমাৰ এই বলটোৰ ওপৰত কি কৰিলে এটা ফ'ৰ্চ লগালে এফালে হয়নে আৰু ধৰি লোৱা তোমাৰ কি আছে ফ'ৰ্চটো যে এফ অফ এ বি ঠিক আছে মানে কি ফ'ৰ্চ অন বল ডিউ টু কি হৈছে বেট ঠিক আছে আৰু সেইকাৰণে কি হ'ব লগতে এই বলটো ইয়াৰ ওপৰত কি কৰিলে এটা ফ'ৰ্চ দিলে আৰু লগতে কি হ'ব আমাৰ এই বলটোৱে কি হ'ব বেটখনৰ ওপৰত এটা ফ'ৰ্চ দিব নাই মানে কি হ'ব আমাৰ ইকুৱেলৰ অপজিট কি কৰিব এটা ফ'ৰ্চ দিব ধৰি লওক কি হ'ব আমাৰ এইফালে এটা ফ'ৰ্চ আহিলে আৰু ফ'ৰ্চটো ধৰি লওক তুমি এফ অফ বি এ হ'ল আৰু কি হ'ব আমাৰ ফ'ৰ্চ অন বেট ফ'ৰ্চ অন বেট ডিউ টু কি হ'ব আমাৰ বল ঠিক আছে সেইকাৰণে কি হ'ব আমাৰ কি বুজাইছে প্ৰত্যেকটো একশ্যনে কি আছে এটা ইকুৱেলৰ অপজিট কি আছে ৰিয়েকশ্যন আছে মানে কি হ'ল বেটখনে বলটো হিট কৰিলে সেইকাৰণে কি হ'ল বেটখনে বলটোৰ ওপৰত এটা ফ'ৰ্চ লগালে এফ অফ এ বি আৰু লগতে কি হ'ব আমাৰ সেই বেটখনে বলটোক যেনেকৈ ফ'ৰ্চ লগালে ঠিক সেইদৰে কি হ'ব বলটোৱে বেটখনৰ ওপৰত এটা ফ'ৰ্চ লগাব আৰু সেইটো কি হ'ব আমাৰ ইকুৱেল হ'ব আৰু কিন্তু কি হ'ব তাৰ ডাইৰেকশ্যনটো অপজিট হ'ব আৰু সেইকাৰণে কি কৈছে আমাৰ এফ অফ বি এ ফ'ৰ্চ অন বেট ডিউ টু বল ঠিক আছে আৰু সেইকাৰণে কি হ'ব ইয়াক আমি কেনেদৰে লিখিব পাৰিম এফ অফ এ বি গ'লো মাইনাছ অফ এফ অফ বি এ হ'ল ফ'ৰ্চটো ঠিক আছে মানে কি হ'ব ইহঁতৰ কি হ'ব আমাৰ মেগনিটিউডটো ছেম হ'ব কিন্তু কি হ'ব আমাৰ ডাইৰেকশ্যনটো অপজিট হ'ব ঠিক আছে এতিয়া কি হ'ব সিহঁতৰ মেগনিটিউডটো ছেম হ'ব আৰু ডাইৰেকশ্যনটো কি হ'ব আমাৰ অপজিট হ'ব হ'ল ছেম মেগনিটিউড মানে কি হ'ব ই যদি ইয়াক কি কৰে থ্ৰী নিউটনে যদি হিট কৰে এতিয়া কি কৰিব আমাৰ এই বলটো ইয়াৰ ওপৰত কি লগাব থ্ৰী নিউটন লগাব ঠিক আছে মানে কি হ'ব ছেম মেগনিটিউড বাট কি হ'ব আমাৰ অপজিট ডাইৰেকশ্যন অপজিট ডাইৰেকশ্যন হ'ল মানে কি হৈছে এইকেইটা আমাৰ একশ্যন ৰিয়েকশ্যন পেয়াৰ নিচিনা হৈছে মানে কি
সদায় মনত ৰাখিবা আমাৰ এই ফোর্সকেইটা কি হ'ব আমাৰ দুইটা বেলেগ বেলেগ অবজেক্টৰ ওপৰত লাগিব মানে কি যিটো যিটোটা অবজেক্ট আছে সিহঁতত কি হ'ব আমাৰ বেলেগ বেলেগকৈ লাগিব ঠিক আছে সেইকাৰণে কি হয় তোমালোকে যেতিয়া কি হয় ৱাল এখন যেতিয়া ঘোচা মাৰা বা কি খাবাকেইটা চৰ মাৰা তেতিয়া কি হয় তোমালোকৰ হাতখন এটা কি হয় দুপোৱনে অলপ মানে কি হয় সেই বেৰখনেও তোমাৰ ওপৰত ফোর্স লগাব মানে কি তুমি বেৰখনৰ ওপৰত ফোর্স দিয়া মানে কি তুমি এখনত ঘোচা মাৰিলে কি হ'ব তুমি বোৰ্ডখনক ফোর্স দিলা লগতে কি হ'ব আমাৰ বোৰ্ডখনো কি হ'ব তোমাৰ হাতৰ ওপৰত এটা কি ফোর্স দিব আৰু সেই ফোর্সটোৰ কাৰণে কি কৰা তুমি দুখ পোৱা ঠিক আছে সেইটোৱে কি হৈছে আমাৰ থাৰ্ড ল' অফ মোশ্যন ঠিক আছে মানে কি হ'ব টু এভৰি একশ্যন দেয়াৰ ইজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন আৰু সেইটো কি হ'ব সদায় আমাৰ ফোর্সকেইটা কি হ'ব আমাৰ ইকুৱেল মেগনিটিউডটো ছেম হ'ব কিন্তু কি হ'ব তাৰ ডাইৰেকশ্যনটো অপজিট হ'ব আৰু সেইকাৰণে ইয়াত কি লিখা হয় ইয়াত মাইনাছ চাইন এটা দিয়া হয় ঠিক আছে মানে কি হ'ব ইয়াৰ মেগনিটিউডকেইটা ইকুৱেল হ'ব মেগনিটিউডটো মডুলাছ চাইনত বুজোৱা হয়নে ইকুৱেল টু এফ অফ বি এ আৰু এই মাইনাছটোৱে কি বুজাইছে ইয়াৰ ডাইৰেকশ্যনটো অপজিট বুজাইছে ঠিক আছে এটা কি হৈ যাব আমাৰ কাৰণে নিউটনৰ থাৰ্ড ল' হ'ল আৰু কি হ'ব আৰু এটা ধৰি লওক ফৰ এক্সাম্পল তোমাৰ এখন কি আছে টেবুল আছে এনেকৈ এখন টেবুল আছে ঠিক আছে আৰু টেবুলখনৰ ওপৰত তুমি কি কৈছা এনেকৈ এখন কিতাপ থৈ দিছা হ'ল এনেকৈ এখন কিতাপ থৈ দিছা তুমি এইখন টেবুল বুলি ধৰি লোৱা এতিয়া কি হ'ব আমাৰ কিতাপখন ৰৈ কেলৈ আছে কাৰণ কেলৈ আমাৰ কিতাপখনে কি কৈছে ইয়াক তললৈ এটা এনেকৈ ফ'ৰ্চ দি আছে টেবুলখনৰ ওপৰত হয়নে আৰু কি হ'ব মানে কি কিতাপখনে এটা ৱেইট দি আছে ৱেইটটো কি এটা ফ'ৰ্চ হয়নে আৰু লগতে কি হ'ব আমাৰ এই টেবুলখনেও কি কৈছে আমাৰ কিতাপখনৰ ওপৰত কি আছে এটা ফ'ৰ্চ দি আছে ওপৰলৈ ঠিক আছে মানে কি হ'ব আমাৰ এইটো ডব্লিউ হ'ব আৰু এইটো কি হ'ব ধৰি লওক তুমি ফ'ৰ্চটো হ'ল আৰু সেইকাৰণে ইয়াক তুমি কি লিখিব পাৰা যে এফ ইকুৱেল টু মাইনাছ অফ ডব্লিউ ঠিক আছে সেইকাৰণে কি হ'ব আমাৰ এই কিতাপখনৰ কি হৈছে ইয়াৰ ওপৰত এটা ফ'ৰ্চ দিছে আৰু কি হৈছে লগতে টেবুলখনৰ কিতাপখনৰ ওপৰত কি কৈছে এটা ফ'ৰ্চ দিছে আৰু সেইকাৰণে কি হৈছে এইটো বস্তু ৰৈ আছে ঠিক আছে সেইটোৱে কি হ'ব আমাৰ নিউটন থাৰ্ড ল' অফ মোশ্যন আমি ইয়াৰ পিছত এনেকৈ থাকিলে আমি ফ্ৰী বডি ডায়েগ্ৰাম উলিয়াব লাগিব ঠিক আছে মানে কিতাপ আঁকিব লাগিব সেইখিনি কেনেকৈ আঁকিবলৈকে বুজাম ঠিক আছে সেইটো বুজিবলৈ আমাৰ নিউটনৰ থাৰ্ড ল'টো কি হ'ব আমাৰ এভৰি একশ্যন দেয়াৰ ইজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন মানে কি আৰু কি হ'ব লগতে সেই ফ'ৰ্চকেইটা কি হ'ব আমাৰ দুইটা বেলেগ বেলেগ বডিত লাগিব ঠিক আছে মানে কি একশ্যনটো একশ্যনৰ ৰিয়েকশ্যন কি হ'ব দুইটা আমাৰ বেলেগ বেলেগ বডিত হ'ব মানে কি হ'ব এই বেটখনে যিহেতু বলটোৰ ওপৰত এটা ফ'ৰ্চ দিলে কিমান দিলে ধৰি লওক থ্ৰী নিউটন সেই ঠিক সেইদৰে কি হ'ব বলটোৱে বেটখনৰ ওপৰত ছেম এমাউণ্টৰ কি দিব এটা ফ'ৰ্চ দিব কিন্তু কি হ'ব আমাৰ অপজিট ডাইৰেকশ্যন দিব সেইকাৰণে কি বুজোৱা যায় এনেকৈ অপজিটত বুজোৱা যায় মানে আৰু সেইকাৰণে কি হ'ব ইহঁতৰ মেগনিটিউডকেইটা ছেম হ'ব আৰু কি হ'ব ইহঁতৰ ডাইৰেকশ্যনকেইটা অপজিট হ'ব আৰু সেইকাৰণে এফ অফ এ বিকলটো কি লিখা হয় মাইনাছ অফ এফ অফ বি এ বুলি আমি ইয়াত লিখিব লাগিব মাইনাছটো কি বুজালে আমাৰ এই ফ'ৰ্চটোৰ ডাইৰেকশ্যনটো যিহেতু ওল্টা হ'ল সেইটো বুজালে ঠিক আছে আৰু মেগনিটিউড যিহেতু ছেম হয় সেইকাৰণে কি বুজালে আমাৰ মডুলাৰ চাইন ইউজ কৰি বুজালে ইয়াত ঠিক আছে সেইখিনি লিখি লোৱা ঠিক আছে এইকেইটা কি হৈছে আমাৰ নিউটন ল' অফ মোশ্যন মানে কি আমাৰ নিউটনৰ তিনিটা গতি সূত্ৰ ঠিক আছে তোমালোকে বুজি পালানে চাবা এবাৰ ভিডিঅ'টো ভালকৈ এবাৰ ঠিক আছে হ'ব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকৰ ভিডিঅ'টো উপকৃত হয় আৰু তোমালোক যদি চেনেলটো নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেলেগ এখন প্ৰেছ কৰি দিবা যাতে চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যোৱা ঠিক আছে আৰু তোমালোকে মোক কমেণ্ট কৰি জনাবা যে তোমালোকে আজি টপিককেইটা বুজি পালানে ঠিক আছে তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই এণ্ড টেক কেয়াৰ।